কেতিয়াবা ভাবি চাইছেনে আমাৰ দেশৰ ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীয়ে কিমান টকাৰ দৰমহা লাভ কৰে? নাইবা আপুনি জানেনে এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে কিমান টকাৰ দৰমহা পায়? আজি জানো আহক এওঁলোকৰ দৰমহাৰ বিষয়ে। দেশৰ প্ৰথম নাগৰিক তথা ৰাষ্ট্ৰপতিয়ে কিমান টকাৰ দৰমহা পায় আপুনি শুনিলে আচৰিত হ'ব। আমাৰ দেশৰ ৰাষ্ট্ৰপতিয়ে দৰমহা পায় মাহিলী 5 লাখ টকা। ইয়াৰ লগত থাকে অন্যান্য সা সুবিধাসমূহ। ইফালে উপৰাষ্ট্ৰপতিয়ে দৰমহা হিচাপে লাভ কৰে মাহে 4 লাখ টকা আৰু ঠিক তেনেদৰে প্ৰধানমন্ত্ৰীয়ে দৰমহা হিচাপে লাভ কৰে 2 লাখ টকা। এই দৰমহাৰ উপৰিও এওঁলোকৰ ঘৰ গাড়ীৰ লগতে অন্যান্য বিভিন্ন সা সুবিধা উপলব্ধ থাকে। ইফালে এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে দৰমহা হিচাপে লাভ কৰে মাহে 50,000 টকা। দেশৰ ভিতৰত কেৱল উৰিষ্যাৰ মুখ্যমন্ত্ৰীয়েহে 1 লাখ টকাৰ দৰমহা লয়। বাকী সকলো ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰীয়ে দৰমহা হিচাপে লাভ কৰে 50,000 টকা। অসমৰ মুখ্যমন্ত্ৰীয়ে ঠিক তেনেদৰে দৰমহা পায় 50,000 টকা। বাকী বিভিন্ন সা সুবিধাসমূহ এওঁলোকে সুকীয়াকৈ লাভ কৰে। কেতিয়াবা ভাবি চাইছেনে আমাৰ দেশৰ ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীয়ে কিমান টকাৰ দৰমহা লাভ কৰে? নাইবা আপুনি জানেনে এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে কিমান টকাৰ দৰমহা পায়? আজি জানো আহক এওঁলোকৰ দৰমহাৰ বিষয়ে। দেশৰ প্ৰথম নাগৰিক তথা ৰাষ্ট্ৰপতিয়ে কিমান টকাৰ দৰমহা পায় আপুনি শুনিলে আচৰিত হ'ব। আমাৰ দেশৰ ৰাষ্ট্ৰপতিয়ে দৰমহা পায় মাহিলী 5 লাখ টকা। ইয়াৰ লগত থাকে অন্যান্য সা সুবিধাসমূহ। ইফালে উপৰাষ্ট্ৰপতিয়ে দৰমহা হিচাপে লাভ কৰে মাহে 4 লাখ টকা আৰু ঠিক তেনেদৰে প্ৰধানমন্ত্ৰীয়ে দৰমহা হিচাপে লাভ কৰে 2 লাখ টকা। এই দৰমহাৰ উপৰিও এওঁলোকৰ ঘৰ গাড়ীৰ লগতে অন্যান্য বিভিন্ন সা সুবিধা উপলব্ধ থাকে। ইফালে এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে দৰমহা হিচাপে লাভ কৰে মাহে 50,000 টকা। দেশৰ ভিতৰত কেৱল উৰিষ্যাৰ মুখ্যমন্ত্ৰীয়েহে 1 লাখ টকাৰ দৰমহা লয়। বাকী সকলো ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰীয়ে দৰমহা হিচাপে লাভ কৰে 50,000 টকা। অসমৰ মুখ্যমন্ত্ৰীয়ে ঠিক তেনেদৰে দৰমহা পায় 50,000 টকা। বাকী বিভিন্ন সা সুবিধাসমূহ এওঁলোকে সুকীয়াকৈ লাভ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, ৰিডছ টাইম।